ৰণুজৰ ৰণুৱাৰ কামৰ প্ৰতি প্ৰচণ্ড অনিহা, যাৰ বাবে ঘোষণাতেই আবদ্ধ হৈ ৰল স্বয়ং মুখ্যমন্ত্ৰীৰ ঘোষণা। শিক্ষা বিভাগে অহা দহ দিনৰ ভিতৰত বিজ্ঞাপন উলিয়াব এই 4,669 জন আৰু কাগজ পত্ৰ পৰীক্ষা কৰাৰ পিছত তেওঁলোকক আমি নিয়মীয়া শিক্ষকৰ মৰ্যাদা দিম। অনিশ্চয়তাত ঠিকাভিত্তিক শিক্ষকৰ চাকৰি নিয়মীয়াকৰণ প্ৰক্ৰিয়া, আন্দোলনৰ হুংকাৰ অতিৰিক্ত ঠিকাভিত্তিক শিক্ষক সন্থাৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণাই সৰ্বশেষ, এই কথা সকলোৱে জানে আৰু বুজেও। কিন্তু ৰাজ্যৰ বিদ্যালয় শিক্ষা বিভাগেহে এই কথা নাজানে আৰু নুবুজে, যাৰ বাবে স্বয়ং মুখ্যমন্ত্ৰীৰ ঘোষণাৰ পাছতো চৰম অনিশ্চয়তাই দেখা দিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ত কৰ্মৰত অতিৰিক্ত ঠিকাভিত্তিক শিক্ষকৰ চাকৰি নিয়মীয়াকৰণত। আৰু ইয়াৰ মূলতেই ৰাজ্য চৰকাৰৰ গতিশীলতাক স্থবিৰ কৰাৰ বাবে ভিতৰৰ পৰাই চলা গভীৰ ষড়যন্ত্ৰ। মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ পিছত সেই কাম ৰৈ থকা মানে এইটোৱে প্ৰমাণ কৰে যে শিক্ষা বিভাগত জড়িত যিবিলাক কৰ্মচাৰী বিষয়া সেইসকলৰ কাম কৰাৰ ক্ষেত্ৰত হেমাহি দেখা গৈছে আৰু এইখন চৰকাৰৰ গতিশীলতাক কিছুমান বদনাম কৰাৰ এটা প্ৰক্ৰিয়া দেখা গৈছে। অতিৰিক্ত ঠিকাভিত্তিক শিক্ষক সন্থাই এই অভিযোগ উত্থাপন কৰাৰ মূলতেই 13 ছেপ্টেম্বৰত অনুষ্ঠিত ৰাজ্যিক কেবিনেটৰ অন্তত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে কৰা এই ঘোষণা। শিক্ষা বিভাগে অহা দহ দিনৰ ভিতৰত বিজ্ঞাপন উলিয়াব এই 4,669 জন শিক্ষকে কণ্ট্ৰেকচুৱেল টিচাৰ বুলি আমি যাক কওঁ, যোনে হাইস্কুলত কাম কৰি আছে, তেওঁলোকে আবেদন কৰিব পাৰিব আৰু কাগজ পত্ৰ পৰীক্ষা কৰাৰ পিছত তেওঁলোকক আমি নিয়মীয়া শিক্ষকৰ মৰ্যাদা। কেৱল সেয়াই নহয়, বছৰৰ পাছত বছৰ ধৰি ঠিকাভিত্তিক হিচাপে কৰ্মৰত অতিৰিক্ত শিক্ষকসকলক ন্যায় প্ৰদান কৰাটোৱেই এই মুহূৰ্তত ৰাজ্য চৰকাৰৰ মূল লক্ষ্য। কিন্তু আশ্চৰ্যকৰ কথা এয়াই যে বিদ্যালয় শিক্ষা বিভাগ অথবা মাধ্যমিক শিক্ষা সঞ্চালকালয়ে এই পৰ্যন্ত অতিৰিক্ত ঠিকাভিত্তিক শিক্ষকৰ চাকৰি নিয়মীয়াকৰণৰ বাবে প্ৰয়োজনীয় পদ সৃষ্টিৰ বাবেই গ্ৰহণ কৰা নাই প্ৰয়োজনীয় পদক্ষেপ, যাৰ বাবে বিঘ্নিত হোৱাৰ দিশে মুখ্যমন্ত্ৰীৰ এই ঘোষণাও। বৰ্তমান আমাৰ কাম হৈছে সৰ্বশিক্ষাত কাম কৰা শিক্ষকখিনিক আমি ৰেগুলাৰাইজ কৰিলোঁ, এতিয়া হাইস্কুলত কাম কৰা অতিৰিক্ত শিক্ষকসকলক আমি ৰেগুলাৰাইজ কৰিব খোজোঁ। এই দুটা কাম হোৱাৰ পিছতহে আমি নতুন নিযুক্তিত চকু দিম। বিদ্যালয় শিক্ষা বিভাগত কৰ্মৰত বিষয়া কৰ্মচাৰীৰ কথাও ভালকৈ জানে মুখ্যমন্ত্ৰীয়ে, আৰু ইয়াৰ বাবেই শিক্ষামন্ত্ৰী ডাক্তৰ ৰণুজ পেগুক মুখ্যমন্ত্ৰীৰ পৰামৰ্শ, লক্ষ্যৰ পৰা কক্ষচ্যুত হোৱাৰ কাম নকৰিব। আৰু মই শিক্ষামন্ত্ৰীক কৈছোঁ যে একেলগে বহুত কাম খুলি নল'ব, বিশৃংখল হ'ব, ৰেল লাইনৰ পৰা আমি বাগৰি পৰিব লাগিব, গতিকে এটাৰ পিছত এটাকৈ কৰি যাওক, ক'তো কোনো জল্লা জল্দি নাই। কিন্তু মুখ্যমন্ত্ৰীৰ এই পৰামৰ্শ কাৰ্যকৰী কৰাত চূড়ান্তভাৱে ব্যৰ্থ শিক্ষামন্ত্ৰী ডাক্তৰ ৰণুজ পেগু, আৰু ইয়াৰ বাবেই পুনৰ আন্দোলনমুখৰ হোৱাৰ হুংকাৰ অতিৰিক্ত ঠিকাভিত্তিক শিক্ষক সন্থাৰ। চাৰ্ভিচ ৰোলৰ এমেণ্ডমেণ্ট প্ৰক্ৰিয়াটো হোৱা বুলি সিদিনা ঘোষণা কৰিছিল কেবিনেটত, আৰু এতিয়া আমি গম পাইছোঁ যে চাৰ্ভিচ ৰোলৰ কাম এতিয়া চলি আছে, গতিকে এই ধৰণৰ কথাবিলাকত কিছু বিসংগতি লক্ষ্য হৈছে। অতি সোনকালে এই কামখিনি সমাপন কৰে, আৰু যদি এই কামখিনি সমাপনত বিলম্ব হয় তেতিয়াহ'লে হয়তো আমি আন্দোলনৰ কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম। আৰু এই হুংকাৰৰ মূলতেই অতিৰিক্ত ঠিকাভিত্তিক শিক্ষকসকলক বিদ্যালয় শিক্ষা বিভাগে সৰ্বদিশতে কৰি অহা চৰম বঞ্চনা, যাৰ বাবে চাকৰি প্ৰায় নিয়মীয়াকৰণ কৰাৰ পাছতো পাবলগীয়া সা সুবিধাসমূহ এই পৰ্যন্ত লাভ নকৰা বুলিও অৱগত কৰে সন্থাৰ সভাপতি মহিধৰ কলিতাই। আমাক 2020 চনৰ পৰা যেতিয়া আৰোপী দিয়া হৈছিল আৰু এখন অধিসূচনা জাৰি কৰা হৈছিল, সেই অধিসূচনা মতে আমাৰ কাৰ্যকৰী নহ'ল। এইকাৰণে কাৰ্যকৰী নহ'ল যে 2020 চনৰ পৰা আমাক CPF দিব দিছিল, কিন্তু শিক্ষা বিভাগে CPF দিয়াত ব্যৰ্থ হ'ল, যাৰ ফলত 4 বছৰে আজি আমি CPFৰ পৰা আমাৰ যিখিনি পইচা জমা হ'ব লগা আছিল সেইখিনি জমা নহ'ল। ইয়াৰ উপৰি আমাৰ প্ৰায় 2020 চনৰ পিছত 25 জন শিক্ষক ঢুকাইছে, তেওঁলোকৰ পৰিয়ালে যিটো 5 লাখ টকাৰ আৰ্থিক সাহাৰ্য এটা পাব লগা আছিল সেই সাহাৰ্যটো আজিলৈকে নাপালে। ব্যুৰ' ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।